সোনাপুৰত জব্দ 15 কোটি টকা মূল্যৰ ইয়াবা টেবলেট মণিপুৰৰ পৰা গুৱাহাটী অভিমুখে আহি থকা এখন বাহনৰ পৰা জব্দ কৰা হয় 60,000 ইয়াবা টেবলেট এটা সৰ্বকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে বাহনখনৰ টায়াৰৰ ভিতৰত লুকুৱাই আনিছিল এই ড্ৰাগছখিনি যুটি আৰক্ষী আয়ুক্ত পাৰ্থহাৰ্থী মহন্ত আৰু সোনাপুৰ আৰক্ষীৰ নেতৃত্বত চলিছিল এই অভিযান আৰু অভিযান সন্দৰ্ভত আৰু অধিক জনাব আমাৰ সাংবাদিক ৰঞ্জু তালুকদাৰে নিউজলাইভৰ দৰ্শকসকলক ক'ব লাগিব যে কিছু সময় পূৰ্বে আছিলে সোনাপুৰ আৰক্ষীয়ে যুটীয়া আৰক্ষী পাৰ্থহাৰ্থী মহন্তৰ নেতৃত্বত অভিযান চলিছিল আৰু অভিযানত প্ৰায় 60,000 নিষিদ্ধ আচলতে ইউবা টেবলেট জব্দ কৰিছে আৰু ক'ব লাগিব যে DL JCK 8778778 এই নম্বৰৰ গাড়ীখনত বৃহৎ পৰিমাণৰ নিষিদ্ধ ইউবা টেবলেট মণিপুৰৰ পৰা গুৱাহাটী অভিমুখে লৈ যাই থকা অৱস্থাত যুটীয়া আৰক্ষী আয়ুক্ত আৰু সোনাপুৰ আৰক্ষীৰ বিশেষ আসলে খবর আছিল আর সেই খবরের ভিতর এই বৃহৎ পরিমাণের নিষিদ্ধ ইউবা টেবলেট জব্দ করে আর জব্দকৃত টেবলেট খিনির মূল্য প্রায় 15 কোটি টাকা আর গাড়ি মই এই মুহূর্তে নিউজ লাইভত দর্শকসকলক জানাব বিচাৰিম যে গাড়ির সিটের ভিতর বিভিন্ন স্থানত আসলে এই টেবলেট সমূহ লুকাই আনা হয়েছিল আর আরক্ষীয়ে গোপন সূত্রের তথ্যের ভিত্তিত আসলে যুটীয়া আরক্ষী আয়ুক্তগী তথ্যের ভিত্তিত সোনাপুৰ আৰক্ষীৰ সহায়ত আচলতে এইদৰে বৃহৎ পৰিমাণৰ নিষিদ্ধ ইউবা টেবলেট জব্দ কৰে আৰু ক'ব লাগিব যে মুখ্যমন্ত্ৰীয়ে যি ড্ৰাগছ বিৰোধী সপোন সেই সপোনৰ সন্মুখৰ পৰা নেতৃত্ব দি আছে অসম আৰক্ষীয়ে আজি পুনৰ এইদৰে সোনাপুৰৰ টুলগেটত বৃহৎ পৰিমাণৰ নিষিদ্ধ ইউবা টেবলেট জব্দ হৈছে আৰু জব্দকৃত টেবলেটখিনিৰ মূল্য ইতিমধ্যে আমি উল্লেখ কৰিছোঁ যিহেতু জইণ্ট চিপি গৰাকীয়ে উল্লেখ কৰিছে যে জব্দকৃত টেবলেটখিনিৰ মূল্য প্ৰায় 15 কোটি এই মুহূৰ্তত যি এছ চি পি গৰাকী আছে মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম বাইদেউ কেনেকৈ অভিযান চলাইছিল ক'ৰ পৰা আহিছিল গাড়ীখন গাড়িখন মণিপুৰৰ পৰা আহিছিলে আমাৰ খবৰ আছিলে আগতেও আহিব বুলি আমি আজি ইণ্টাৰচেপ্ট কৰিব পাৰিলোঁ আৰু আজি ধৰা গ'ল এজনক আটক কৰা গৈছে ক'ৰ পৰা ক'ৰ মণিপুৰৰ পৰা ক'লৈ কিমান টকা মূল্য হ'ব জানিব পৰা মতে 15 কোৰমান হ'ব লাগে ক'ত লৈ গৈছিল তেওঁলোকে ক'ত লৈ গৈছিল আমি গম পোৱা মতে চাউথ ইণ্ডিয়া ফালে যোৱা কথা আছিলে কেইজন লোকক আটক কৰিছে এজন কি নাম তেওঁলোকৰ মহম্মদ আজমান খান আজমান খান তেওঁ আগত পূৰ্বেতো জড়িত আছিল নেকি সেইটো ইনভেষ্টিগেশ্যনত ওলাব হয় নিশ্চিতকৈ এইদৰে সোনাপুৰ আৰক্ষী থানাৰ সমীপৰ পৰা আমি ভিজুৱেলছ দেখুৱাই আছোঁ এইখন গাড়ীৰ পৰা বৃহৎ পৰিমাণৰ নিষিদ্ধ ইউবা টেবলেট 15 কোটি টকাৰ ইউবা টেবলেট জব্দ কৰিছে অসম আৰক্ষীৰ আন এক সফল অভিযান যে বৃহৎ পৰিমাণৰ নিষিদ্ধ টেবলেট আচলতে জব্দ কৰিছে সোনাপুৰ টুলগেটত আৰু ক'ব লাগিব যে জইণ্ট চি পি পাৰ্থহাৰথী মহন্ত আৰু সোনাপুৰ আৰক্ষীৰ অভিযান নেতৃত্বত এই নিশাৰ পৰা আচলতে এই অভিযান চলাইছিল আৰু আজি প্ৰতি নিশা এইদৰে বৃহৎ পৰিমাণৰ নিষিদ্ধ টেবলেট জব্দ কৰিবলৈ সক্ষম হৈছে